ইয়াতে আছিলোঁ যোৱাকালি ৰাতি আৰু মোৰ অলপমান মূৰৰ বিষ উঠিছিল, টেবলেট এটা খাই দিলোঁ আৰু পেইন কিলাৰ এটা খাই দিলোঁ, তো এতিয়া ফিট লাগিছে। এই টেনবোৰতে থাকিছোঁ যোৱাকালি আৰু চাওক এয়া আমি আমাৰ নেক্সট ডেষ্টিনেশ্যনলৈকে যাম, তো তাৰ কাৰণে ইয়াৰ পৰা ওলাব লাগিব আৰু বিদায় জনাব লাগিব। আৰু আহিম বাৰু কেতিয়াবা যদি মহাদেৱ বাবাই বিচাৰে। শ্বৰ্টকাট নামাৰা বোলে, আৰু শ্বৰ্টকাট মাৰবি হা? নাই এইটো চলি যায়। এই নামতে সদায় যোৱাকালি ৰাতিৰ পৰা মোবাইলটো চাৰ্জ কৰিবই নাপালোঁ, কিছুমান ভিডিঅ' ক্লিপ আগবঢ়াব নোৱাৰিলোঁ, তাৰ কাৰণে বেয়া নাপাব। মানে এতিয়া পাৱাৰ বেংকত চাৰ্জ কৰি পেলাই অলপমান চাৰ্জ কৰি লৈছোঁ, সেইখিনি আগবঢ়াইছোঁ আৰু যিখিনি পাৰিছোঁ আগবঢ়াইছোঁ, উপভোগ কৰক। আৰু মানে পাৱাৰ বেংকৰ ভালকৈ চাৰ্জ কৰি লৈ অহা নাছিলোঁ, তো গৈ আছোঁ আমি এইবাৰ। এনেকৈ নামি নামি কিন্তু ভাল লাগিছে বহুত, উঠোঁতে অলপ কষ্ট হৈছিল কিন্তু নামতে বহুত ভাল লাগিছে। 2013 চনত যি প্ৰলয়ংকাৰী বানপানী হৈছিল এইটো ৰাস্তাটো পুৰা ভাঙি দিছিল আৰু তেতিয়াৰ পৰাই নতুন ৰাস্তাটোৰ সৃষ্টি হৈছিল। এইটো ৰাস্তা চাওক, প্ৰাকৃতিক সৌন্দৰ্য। আৰু এই পাহাৰখনৰ ওচৰতে আছে মন্দিৰটো। কিছুদূৰ আহিলোঁ আমি খোজকাঢ়ি ফুৰে, এতিয়া আৰু যাব লাগে। ইয়াতে নেপালৰ কেইজনমান কাম কৰা মানুহ আছে, বিদ্যুতে এনেই সুধিল ইয়াৰ পৰা জিলাপি মিলতে হে কিয়া, মানে আমি আমাক ইয়াৰ মাতি পেলাই মানে ফকল জিলাপি খুৱাই দিল। মোৰ ভাল লাগিলে নাই এক্সপিৰিয়েঞ্চ। আহোঁতেও আমি নেপালী খানা পাইছোঁ আৰু এতিয়াও ফ্ৰী পাইছোঁ, ফ্ৰী এনেকৈ পোৱা যায় আৰু কেতিয়াবা মৰম। সেয়া সেয়া এক্সপিৰিয়েঞ্চ ভাল লাগিল। ঘৰা ঘৰা গৈ আছোঁ দিয়া, আৰু এনেকৈ নামোতে ইমান কষ্ট হোৱা নাই, আমি ৰখা নাই বাৰু সেনেকৈ, কিন্তু আহোঁতে বহুত বহুত কেইবাৰ ৰখিব লগাত পৰিছিল। পালোঁ আৰু বেছি দূৰ নাই, এয়া লাহে লাহে আহি আছে। মানে ইয়াৰ এংগেলত অলপ প্ৰব্লেম দিছে, মোৰো এংগেলত অলপ প্ৰব্লেম দিছে ইয়াতে, এইটো কেছেট কৰে। মানে সেইকাৰণে আমি বাওঁ ভৰিখন আগত দি দি খোজকাঢ়ি আছোঁ, বাওঁ ভৰিখনে অলপ প্ৰব্লেম দি আছে। ভক্তিমূলক গান শুনি শুনি গৈ আছোঁ দেই আৰু। খৰাবিলাকক এনেকুৱা লগাই দিয়া হয় যাতে সিহঁতে কষ্ট নাপায়, যিহেতু ৰাস্তাটোত বহুত পাথৰ আছে, কষ্ট হ'ব পাৰে না। নামি আহিলোঁ দেই গৌৰীকুণ্ডলৈকে আৰু ইয়াৰ পৰাই যাত্ৰা আৰম্ভ কৰিছিলোঁ। এই মন্দিৰকেইটা আছে আৰু ইয়াৰ কেদাৰনাথৰ বিষয়ে পঢ়ি ল'ব, এইখিনি চাওক, এইটো পঢ়ি ল'ব পজ কৰি পেলাই। এই দুডালে বহুত হেল্প কৰিলে এই দুদিন অহা যোৱা কৰাত, এইডাল কিবা থৈ দিওঁ ইয়াতে। চাওক না কেনে হৈ গৈছিল, ফটো এখন দিছোঁ আৰু ইয়াতে থৈ দিওঁ, কোনোবাই ল'ব আৰু ট্ৰেকিং কৰাত সুবিধা হ'ব আৰু, একো টকা নেদাকে লৈ যাব আৰু। এতিয়া আছোঁ গুপ্তকাশীত, চনপ্ৰয়াগৰ পৰা ইয়ালৈকে আহিলোঁ, কেদাৰনাথৰ পৰা নামি পেলাই, আৰু দিনটো তেনেকৈ ভাত খোৱাই নাই। আজি এতিয়া ভাত খাবৰ কাৰণে যাম, ইয়াতে হোটেল আজি এইখন লৈছোঁ। ৰাতি হোটেলত ভাত পানী খাই দে শুই থাকিলোঁ আৰু বেলেগ ক্লিপ তেনেকৈ নললোঁ। আৰু ইয়াৰ চাওক সুন্দৰ দৃশ্য গুপ্তকাশী হোটেলৰ পৰা। আৰু আজি আমি যাম আন এখন ঠাইলৈকে, মানে পঞ্চকেদাৰৰ বুলি ক'লে কেদাৰনাথ মন্দিৰ আৰু তুংগনাথ মন্দিৰ বুলি কয়, তো তুংগনাথ মন্দিৰলৈকে যাই আছোঁ, চাই থাকক শেষলৈকে। নতুনকৈ ভিজিট কৰাসকল প্লিজ ছাবস্ক্ৰাইব কৰক চেনেলটো। পঞ্চকেদাৰৰ তাৰমানে এই দুখন অন্যতম, কেদাৰনাথ তাৰপিছত তুংগনাথ, আৰু তুংগনাথৰ সৌন্দৰ্য দেখা পাব, চাই থাকক। আৰু এই হোটেলখনতে আছিলোঁ যোৱাকালি ৰাতি, আগত বহুত হোটেল আছে, আমি গুপ্তকাশীত ইমান হোটেল থকা বুলি গমেই পোৱা নাছিলোঁ। আৰু ইয়াৰ পৰা দেলহি 225 কিলোমিটাৰ। এতিয়া প্ৰথমতে আমি ইয়াৰ পৰা যাব লাগে উকিমত বুলি ঠাই এডোখৰ, তাৰ পৰাহে আমি ছপ্তালৈকে গাড়ী পাম, ইমান টেৰা বেকা ৰাস্তা পাম, চাই থাকক। আৰু ব্লগবিলাকত চাইছিলোঁ আগতে, মানে
প্রস্তুত করে লৈছিল আর নিজকে যাব লাগিব বলে আর কেদারনাথ ইয়ার পৰা 47 কিলোমিটার রাতেপার ব্রেকফাস্ট এই হোটেলতে করলো পুরী চাহ কিনা কিনি খাই দিল আর এইখানে গুপ্তকাশি আর হরিদ্বারের আহিলে এইখানে ঠাইতে টুংনাথ আর কেদারনাথ যাওয়ার রাস্তাটা চেঞ্জ হয়ে যায়। কেদারনাথ গেলে সিধায় আমি আমার অপোজিট ডিরেকশনত আর অল্প আগত একটা রাস্তা আছে তারপর আমি বেলেগ ফেলে সময় যাব লাগবে টুংনাথের ফেলে চপ্তালৈকে। ইয়াতে উকিমত আহি পালো কিন্তু দেউরিয়া তাল যাওয়ার ইচ্ছা আছিল কিন্তু হয়তো নহব এটা ডাইরেক্ট চপ্তালৈকে যাম মানে টুংনাথ ট্রেক করিম ডাইরেক্ট কই পেলায় বিদ্যুৎ গেছে আর এই উকিমত বলা ঠাইডোখর মহাভারতর জড়িত দেউরিয়া তাল আছে মানে এই জানে বহুতে চাই লব দেউরিয়া তাল কি আর কেতিয়াবা আহিম আর সাম বারু এতিয়া যাত্রা আমার টুংনাথ মন্দিরলৈকে পৃথিবীর সকলতকে উপর থাকা শিব মন্দিরলৈকে একদম আল্টিমেট জার্নিয়ে আর রাস্তা চাওক না কেনে রাস্তা আর আহি আছে পাইকার বন্ধু সকল এলোককে লগ পাম বারু ইয়া চাওক দেখ আমি আহি পেলো চপ্তা আর জিয়া ভিউ দেখা পাইছো মজা করে আর বিদ্যুৎ গেছে ব্যাগ উঠা ব্যাগ আনবার কারণে আমার ব্যাগ কে উপর মোর ব্যাগ ও দেখ এয়া আহি পেলো টুংনাথ টেম্পল লৈ যোৱাৰ গেট খনলৈকে আর ইয়ার পৰা প্রায় 5 ঘণ্টামান ট্রেকিং করে করে ওপরলৈকে যাব পারে কেদারনাথের প্রায় আধা বলে কব লাগিব 10 কিলোমিটারমান হয় সাগে ট্রেকিং করিম আর গুপ্তকাশীর উকিমত আইছিল তাতে 100 টাকা আছিল তারপর উকিমতর আমি সপ্তাহ আইলো 200 টাকা করে আর যেহেতু ভিউ রাস্তার ভিউ তো একদম আলটিমেট রুম চাব লাগিব আমি এটা রুম চাব লাগে ব্যাগ কেন থাকে ট্রেক করার কারণে মাজতে খাইছো চাহ খাইছো বরফিও ট্রেক করাতে গই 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 একেবারে সন্ধিয়া চাহ মানে ভাত খাইছো এই বেগখনের পর এই বেগখনত লই ললো কিছু বস্তু আর এটা আমি যাম যেহেতু উপর তো এই সরু বেগখন লই যাম আর তো থাকক এইখন পথ থই যাব লাগবে এটা এই ভিডিওটো ইয়াতে সামরিব বিচারিছো নেক্সট ভিডিওত দেখাম টুংনাথ মন্দির লাইকটো করে দিয়ক লগ পাম নেক্সট ভিডিওত।